নমস্কাৰ অপশন ট্ৰেডিং বেসিকৰ ভিডিও সিৰিজটোৰ আজি ষষ্ঠম অধ্যায়টোলৈ মই আপোনাক স্বাগতম জনাইছো লাষ্ট ভিডিওটোত আমি আলোচনা কৰিছিলো অপশন চেইন কি হয় ইয়াৰ বিভিন্ন ধৰণৰ কম্পোনেন্ট বিলাক কি ইয়াৰ বিষয়ে আমি বিতংভাৱে আলোচনা কৰিছিলো আৰু আজি আমি মানিনেছৰ বিষয়ে আলোচনা কৰিম মানিনেছ মানে ইন দা মানি এট দা মানি ITM ATM OTM আৰু ITM ৰ বিষয়ে শুনিছে হ'বলা সো এইবিলাক কি হয় ইয়াক আমি আজি বিতংভাৱে আলোচনা কৰিম ঠিক আছে কিন্তু আজিৰ ভিডিওটো চোৱাৰ আগতে যদি আপোনালোকে এই কিটা ভিডিও নাই চোৱা মই অপশন ট্ৰেডিং বেসিকৰ ওপৰত এটা ভিডিও সিৰিজে বনাই আছো অলৰেডি 5টা মান ভিডিও মই বনাইছো যদি এই কিটা ভিডিও নাই চোৱা তেতিয়া হলে প্লিজ আগে এই কিটা চাই লওক তাৰ পিছত আজিৰ ভিডিওটো চাওক তেতিয়া আপুনি ভালদৰে কথাখিনি বুজি পাব ঠিক আছে আৰু যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো ভিজিট কৰি আছে আপডেটস Assamese by Rajiv then please subscribe কৰি দিব আৰু লগতে বেল আইকনটো দবাবলৈ নেপাহৰিব ঠিক আছে সো বলক তেতিয়া হলে মেইন টপিকলৈ যাও মানিনেছ কি হয় মানিনেছ মানে এট দা মানি ইন দা মানি এন্ড ITM অপশনস এইবিলাক কি হয় ইয়াৰ বিষয়ে আমি ডিটেইলস আলোচনা কৰো ঠিক আছে সো মই আগে ইয়াৰ ডেফিনেশনটো কৈ দিও তাৰ পিছত মই ৰিয়েল অপশন চেইনত বুজাই দিম সো মানিনেছ মানে কি So definition to solve it is the relative position of current price মানে spot price এতিয়া মার্কেটৰ price to কিমান চলি আছে so relative position of spot of the underlying asset with respect to the strike price মানে strike price or তুলনাত current price or position to কি so সেইটোকে কোৱা হয় মানিনেছ বুজি পাইছে সো যদি আপনি বুজি নাই পোৱা এতিয়া তেতিয়ালে চিন্তা কৰিব নালাগে ইয়াতে মই যেতিয়া ইয়াৰ ক্লাসিফিকেশন কেটা কম তেতিয়া আপনি ভালদৰে বুজি পাব সো ইন দা মানি ATM এট দা মানি এন্ড OTM মানে আউট অফ দা মানি এই কিটা হল ইয়াৰ তিনটা ব্ৰড ক্লাসিফিকেশন বা ইয়াক আপনি তিনটা স্টেট বুলিও ক'ব পাৰে মানিনেছৰ তিনটা স্টেট ঠিক আছে সো এতিয়া ITM ATM এন্ড OTM কি বুজাইছে মই সিধা আপোনাক অপশন চেইনটো দেখাই দিও তাত মই এই কথাখিনি বুজাই দিম তেতিয়া আপুনি ভালদৰে বুজি পাব সো এইটো চাওক এইটো নিফটিৰ অপশন চেইন নিফটি স্পট এতিয়া কিমান চলি আছে 19362 ঠিক আছে আৰু ইয়াতে বিভিন্ন ধৰণৰ স্ট্ৰাইক বিলাক দিয়া আছে যেনেকৈ 300 250 200 19000 আৰু ইয়াৰ ওপৰতো আছে 400 450 500 ঠিক আছে আৰু স্পট তো কিমান চলি আছে 19362 তো ইয়াৰ একেবাৰে ওচৰৰ স্ট্ৰাইক কোনটো বুলি ধৰিব 350 নে 400 obviously 350 কাৰণ 350 তো ইয়াৰ একেবাৰে ওচৰত নহয় নে ইয়াৰ পৰা 12 পইণ্টস ওপৰত আছে ঠিক আছে আৰু 400 তো বহুত দূৰ যাব লাগিব গতিকে এই যোনটো স্ট্ৰাইক প্ৰাইস মানে স্পট প্ৰাইসৰ একেবাৰে ওচৰৰ স্ট্রাইক প্রাইস টু কোৱা হয় ATM অপশনস ATM মানে এট দা মানি অপশন বুজি পাইছে সো কারেন্ট মার্কেট প্রাইস 362 আৰু স্ট্রাইক প্রাইস টু কিমান 350 তাৰনে যোনটো স্ট্রাইক স্পট প্রাইসৰ একেবাৰে ওচৰত থাকে বা স্পট প্রাইস আৰু স্ট্রাইক প্রাইস যদি একে জায়গাতে থাকে সেইটো স্ট্রাইক প্রাইসক কোৱা হয় ATM অপশনস ঠিক আছে এইবিলাক টার্ম আপনি ভালদৰে জানিব লাগিব তেতিয়াহে পিছত গৈ পেলা আপনি ভালকে অপশন ট্ৰেড কৰিব পাৰিব নজনাকে আপনি কেতিয়া অপশন ট্ৰেড কৰিব নোৱাৰে ঠিক আছে সো টার্ম বিলাকৰ লগত আপনি আগে ফেমিলিয়াৰ হ'ব লাগিব সো মই যদি পিছত কওঁ যে আপনি সদায় ATM বা ITM অপশনস কিনিব লাগিব তেতিয়া হয়তো আপোনালোকে ভাবিব ATM অপশনস কি বা OTM অপশনস কি নহয় নে গতিকে টার্মস বিলাক আগে আপনি ভালদৰে বুজি পাব লাগিব সো 350 এইটো হল ATM options বা ATM strike ইয়াৰ ওপৰৰ যিমান বিলাক স্ট্ৰাইক আছে মানে স্পট প্ৰাইসৰ যিমান ওপৰৰ স্ট্ৰাইক আছে যেনেকৈ 19400 450 500 550 এই বিলাক অপশনসৰ কোৱা হ'ব OTM options মানে আউট অফ দা মানি অপশনস আৰু এইটো মই কল অপশনসৰ কথা কৈ আছো পুট অপশনসৰ কাৰণে আকৌ বেলেগ হ'ব ঠিক আছে সো কল অপশনসৰ কাৰণে স্পট প্ৰাইসৰ ওপৰৰ স্ট্ৰাইক কিটা কোৱা হয় OTM অপশনস আৰু ইয়াৰ তলৰ যোন কিটা স্ট্ৰাইক আছে যেনেকৈ 300 250 200 100 এনেকে ইয়াৰ তলৰ যিমান স্ট্ৰাইক আছে এইবিলাক কোৱা হয় ITM অপশনস মানে ইন দা মানি অপশনস
কল অপশনছৰ কাৰণে ঠিক আছে সো বুজি পাইছে এতিয়া ATM OTM and ITM options কি সো ATM মানে স্পট প্ৰাইস আৰু স্ট্ৰাইক প্ৰাইস যদি একে জায়গাতে থাকে হেতু স্ট্ৰাইক প্ৰাইসক কোৱা হ'ব ATM options বা যোনটো স্ট্ৰাইক প্ৰাইস কারেন্ট মার্কেট প্রাইসৰ একেবাৰে ওচৰত থাকিব হেতু স্ট্ৰাইক প্ৰাইসক কোৱা হয় ATM options আৰু ইয়াৰ ওপৰৰ যিমান স্ট্ৰাইক আছে 400 450 500 এইবিলাকক কোৱা হয় OTM options আৰু একেবাৰে ওপৰৰ যেনেকে 20000 20100 এইবিলাকক কোৱা হয় ফার OTM options সো আপুনি সিম্পলি OTM বুলিও ক'ব পাৰে সো ফার OTM মানে বহুত দূৰত আছে বুজি পাইছে আৰু ইয়াৰ তলৰ যোনবিলাক স্ট্ৰাইক আছে যেনেকে 300 200 এইবিলাকক কোৱা হয় ITM options আৰু একেবাৰে তলৰ অপশনস বিলাকক কোৱা হ'ব deep in the money options ঠিক আছে সো হেতু আপোনাৰ ওপৰত ডিপেন্ড কৰে আপনি only ITM ও ক'ব পাৰে বা deep in the money ও ক'ব পাৰে deep in the money মানে বহুত ভিতৰত আছে সেই কাৰণে deep in the money কোৱা হয় বুজি পাইছে সো এইটো গল কল অপশনছৰ কাৰণে এতিয়া পুট অপশনছৰ কাৰণে ATM OTM আৰু ITM অপশনস কি হয় চাওক ATM options to call আৰু put optionsৰ কাৰণে একেই হ'ব spot price আৰু strike price যদি একে জায়গাতে থাকে হেতু strikeক কোৱা হয় ATM options হেতু call options হ'ব পাৰে বা put options হ'ব পাৰে বুজি পাইছে সো ইয়াতে 19350 এই strike টো কোৱা হ'ব ATM strike price বা ATM options বুজি পাইছে আৰু ইয়াৰ তলৰ যোনবিলাক স্ট্ৰাইক আছে যেনেকে 300 200 এইবিলাক স্ট্ৰাইকক কোৱা হ'ব OTM options ঠিক আছে পুট অপশনছৰ কাৰণে বেলেগ হৈছে বুজি পাইছে এতিয়া সো কল অপশনছৰ কাৰণে OTM কোনবিলাক আছিল এইবিলাক মানে কারেন্ট মার্কেট প্রাইসৰ ওপৰৰ কেইটা কিন্তু পুট অপশনছৰ কাৰণে একদম উল্টা হৈ গল ইয়াৰ তলৰ স্ট্ৰাইক প্ৰাইস কেইটা কোৱা হয় OTM options বুজি পাইছে আৰু একেবাৰে তলৰ স্ট্ৰাইকটো কোৱা হ'ব এইবিলাকক কোৱা হ'ব ফার OTM options আৰু ইয়াৰ যোনবিলাক ওপৰৰ স্ট্ৰাইক আছে 500 600 এইবিলাকক কোৱা হয় ITM options বুজি পাইছে আৰু একেবাৰে ওপৰৰ স্ট্ৰাইক কেইটা কোৱা হ'ব deep ITM options বুজি পাইছে পাৰ্থক্যটো ধৰিব পাৰিছে জাস্ট অপোজিট কল অপশনছৰ কাৰণে OTM কোনবিলাক যোনবিলাক ওপৰত আৰু পুট অপশনছৰ কাৰণে OTM কোনবিলাক যোনবিলাক তলত আছে ঠিক আছে এইবিলাক স্ট্ৰাইক হল OTM আৰু ATM কল অপশনছ আৰু পুট অপশনছৰ কাৰণে একেই হয় বুজি পাইছে আৰু অপশন চেইনত আপুনি যাতে ভালদৰে এটো ডিস্টিংগুইশ কৰিব পাৰে সেই কাৰণে যোনবিলাক ITM অপশনছ আছে সেইবিলাকৰ কালাৰটো অলপমান ডাৰ্ক কৰি দিছে দেখিছে নে এইবিলাক চাওক অলপমান ডাৰ্ক কৰি দিছে ITM অপশনছ আৰু এইফালেও চাওক এইবিলাক ডাৰ্ক কৰি দিছে মানে কল অপশনছৰ কাৰণে এই কিটা হল ITM options and put optionsৰ কাৰণে এই কিটা স্ট্ৰাইক হল ITM strike সো নেক্সট ভিডিওটোত আমি অপশন প্ৰাইজিংৰ বিষয়ে আলোচনা কৰিম যেনেকে 19350 ইয়াৰ প্ৰাইসটো কিমান 72 rupees 300 ৰ প্ৰাইস কিমান কল অপশনছৰ 101.1 rupees প্ৰাইসটো ইয়াৰ কিয় 101 হল ইয়াৰ কিয় 72 হল বা ইয়াৰ কিয় 20 rupees হল হেবিলাক কিহৰ কাৰণে হল বা এটা অপশন প্ৰাইজত কি কম্পোনেন্ট থাকে এইবিলাক কথা আমি নেক্সট লেকচাৰটোত বা নেক্সট ভিডিওটোত আলোচনা কৰিম ঠিক আছে আৰু শেষত মই আপোনালোকক ক'ব বিচাৰিম অপশন ট্ৰেডিংৰ ওপৰত মই তিনিখনমান কিতাপ লিখিছো আপোনালোকে rajivlb.co.in ওয়েবসাইটটোত আহিব ইয়াতে আহি পেলাই বুকস বাই ৰাজীৱ ইয়াতে ক্লিক কৰি দিব এই তিনিখন কিতাপ আহিব একচুয়ালি চাৰিখন কিতাপ লিখিছো এই তিনিখন হল অপশন ট্ৰেডিংৰ ওপৰত আৰু এই দুখন যে কিতাপ দেখিছে অপশন চেইন এনালাইসিস আৰু অপশন স্ট্ৰ্যাটেজিজ উইথ এডজাস্টমেন্টস এই দুইখন কিতাপে Amazonৰ বেস্ট সেলার আছিল ঠিক আছে এইখন নাম্বার 1 বেস্ট সেলার আছিল আৰু এইখন 4th বেস্ট সেলার আছিল আৰু এইখন কিতাপ মই ৰিসেন্টলি লিখিছো দুমাহ মান হল পাবলিশ হোৱা আটাই কেইখন কিতাপ Amazonত উপলব্ধ আৰু Kindle ভাৰ্জনত ঠিক আছে ইংৰাজীত লিখা আৰু এইখন কিতাপ প্ৰিন্ট ভাৰ্জন ওলাব হয়তো এমাহমান টাইম লাগিব পাৰে পাবলিশাৰৰ লগত এগ্ৰিমেন্ট হৈ গৈছে আৰু এই কিতাপখন কিন্তু হিন্দীটো ট্ৰান্সলেট হ'ব মানে ট্ৰান্সলেট হৈ আছে পাবলিশাৰে কৰি আছে
হয়তো এমাহ ডেৰমাহ ভিতৰত এইখন কিতাপৰ প্ৰিন্ট ভাৰ্জন ওলাই যাব যদি আপুনি কিতাপ পঢ়ি পেলাই শিকিব বিচাৰে তেতিয়াহলে এই তিনিখন কিতাপ আপোনালোকে কনসিডাৰ কৰিব পাৰে এইখন অলপ এডভান্স লেভেলৰ হয় সো যদি বিগিনাৰ ট্ৰেডাৰ হয় তেতিয়াহলে মই এইখন কিতাপ লোৱাটো সাজেষ্ট নকৰো আৰু যদি বিগিনাৰ ইদাৰ আপুনি এইখন কিতাপ ল'ব পাৰে নহলে এইখন কিতাপও ল'ব পাৰে সো যিয়ে নহওক আজিৰ ভিডিওটো ইমানে ভিডিওটো কেনেকুৱা পাইছে কমেন্ট কৰি পেলাই নিশ্চয় জনাব যদি ভাল পাইছে লাইক আৰু শেয়াৰও কৰি দিব সো থ্যাংক ইউ জয় আই অসম